আজি বিশ্ব অক্ষমতা দিবস বৰপেটা জিলাৰ বিশেষভাৱে সক্ষম লোকসকলক প্ৰেৰণা যোগোৱাৰ উদ্দেশ্যে জিলা বিকলাংগ সন্থাৰ মুখ্য কাৰ্যালয়ৰ উদযাপন কৰা হয় বিশ্ব অক্ষমতা দিবস। বৰপেটা জিলা বিকলাংগ সন্থাৰ উদ্যোগত বৰপেটা জিলা ডিজিটেল সাংবাদিক সন্থা, জিলা সমাজ কল্যাণ বিভাগ আৰু জিলা আইন সেৱা প্ৰাধিকাৰীৰ সহযোগত অনুষ্ঠিত মুকলি সভাত বিশেষভাৱে সক্ষম ছাত্ৰী পূৰ্ণিমা কলিতাক প্ৰদান কৰা হয় প্ৰেৰণা বঁটা। উল্লেখযোগ্য যে জ্যেষ্ঠ সাংবাদিক পুলিন্দ্ৰ দাসে আঠ ধৰা সভাখনত ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান বৰপেটা জিলাৰ তৰফৰ পৰা 2021 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা জিলাখনৰ দিব্যাংগ ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰা তপবনৰ ছাত্ৰী পূৰ্ণিমা কলিতাক এই বঁটাটি প্ৰদান কৰে জিলা উপায়ুক্ত তেজপ্ৰসাদ ফুকালে। বৰপেটাৰ জ্যেষ্ঠ সাংবাদিক কমলেশ বৈশ্যৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত উপস্থিত থাকে বিশিষ্ট সাহিত্যিক অক্ষয় কুমাৰ মিশ্ৰ, অতিৰিক্ত উপায়ুক্ত লক্ষ্মী দত্ত, বিদ্যালয়সমূহৰ পৰিদৰ্শক মনোৰঞ্জন কাকতি, বৰপেটা জিলাৰ প্ৰাক্তন বিধায়ক গুণীন্দ্ৰ নাথ দাস, অসম বিত্তীয় নিগমৰ উপাধ্যক্ষ অনিল কুমাৰ দাস, বিশিষ্ট সমাজসেৱক হেমন্ত কুমাৰ দেউৰী, জ্ঞানম সংগীত একাডেমীৰ অধ্যক্ষা কাকলি দাসৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি আৰু জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা বিশেষভাৱে সক্ষম ব্যক্তি আৰু ছাত্ৰ ছাত্ৰীসকল। অনুষ্ঠানত জিলা বিকলাংগ সংস্থাৰ তৰফৰ পৰা দিব্যাংগসকলৰ সমস্যা সমাধানৰ দাবী সম্বলিত এখন স্মাৰক পত্ৰ জিলা উপায়ুক্তৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰে। আহি ইয়াত চবৰ লগ পালোঁ, লগ পাই দেখিছোঁ যে অসমতাই কিন্তু মানুহ ৰখাব নোৱাৰে। আমাৰ সেই কলিতা তাই গান গাই আছে, তাইৰটো পাৰফৰ্মেঞ্চটো মই দেখিছোঁ আৰু পঢ়াটো ভাল, কালচাৰেল ছাইডতো ভাল, গতিকে সেই বস্তুটোৱে বাধা হ'ব নোৱাৰে, সেইখিনিয়ে আমি প্ৰতিপন্ন হৈছে আৰু এওঁলোকে যিখিনি মেম্বাৰ দিছে মোক, মই এইখিনি কেতিয়াই দিম ক'লৈকে আৰু যিখিনি বাৰু মোৰ লেভেলত ডিষ্ট্ৰিক্ট লেভেলত এইখিনি কৰাৰ চেষ্টা হয়। আজি আপোনালোকে জানে আজি বিশ্ব অক্ষমতা দিৱস, সমগ্ৰ বিশ্বৰ লগতে আজি বৰপেটাতো বৰপেটা জিলা বিকলাংগ সন্থাৰ উদ্যোগত আৰু বৰপেটা জিলা ডিজিটেল সাংবাদিক সন্থাৰ সহযোগত বিশ্ব অক্ষমতা দিৱস উদযাপন কৰাৰ লগতে আমি এটা প্ৰেৰণা বঁটা ইয়াত মানে প্ৰদান কৰিছোঁ। বিশেষকৈ যে এগৰাকী অন্ধ ছাত্ৰীয়ে বৰপেটা জিলাৰ ভিতৰত এই অন্ধ ছাত্ৰীগৰাকী পূৰ্ণিমা কলিতা নামৰ ছাত্ৰীগৰাকীয়ে প্ৰায় 80% নম্বৰ লাভেৰে মানে দিব্যাংগসকলৰ প্ৰতি আশাৰ কিৰণ কঢ়িয়াই আনিছে আৰু দিব্যাংগসকলক আমি উৎসাহ দিয়াৰ লগতে বিভিন্ন ক্ষেত্ৰত আগুৱাই নিয়াৰ লক্ষ্যৰে আজি আমি ইয়াত বৰপেটাৰ মিটুৱাকুছিত তথা গান্ধীনগৰত বিশ্ব অক্ষমতা দিৱসৰ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ।